मद भांग ड्रग्स आदि असामाजिक कार्यकलाप निर्मूलर बाबे ढिंग बरभेटीत एखनी बिराट सजागता सभार आयोजन एखन निका समाज गढ़ार क्षेत्रत अप्राण चेष्टा करि आहिसे ढिंग बरभेटी गांवर अजहर उद्दीन आहमेद नामर लोकजने समाजर पुरा असामाजिक कार्यकलाप बन्ध करार परिप्रेक्षितत विभिन्न समय विभिन्न स्थान सजागता सभा अनुष्ठित करि आहिसे किन्तु प्रश्न हय बर्तमान आम समाज किख्यक लोक एने कार्यर विरत आशेषक नगर पश्चिमांचल मद भांग ड्रग्स आदि असामाजिक कार्यकलापे सानी धरी आहिसे बृहत्तर अंचल विगत किसुदिन सरण कमे जाते समाज ध्वसर पथ लाए तरप्रेक्षित शुक्रबारे ढिंगर बरभेटीत स्काउट एंड गाइड और विभिन्न दल संगठन नेतृत्व এখনি সজাগতা সভা আয়োজন করা দেখিলে পোৱা গৈছে কাৰ্যকলাপৰ বিৰুদ্ধে আজি সজাগতামূলক ধৰ্মীয় সভা কাৰণ আমি দেখা পাইছোঁ সমাজখনক হিন্দু মুছলমান প্ৰত্যেকটা সমাজতে ড্ৰাগছে যেনেকৈ গা কৰি উঠিছে আমি প্ৰত্যেকখন সমাজত কাৰণ কোনো ধৰ্মই নকয় মদ খাওক ড্ৰাগছ খাওক মদ মানে হেৰি কৰক মানে অন্যায়ৰ প্ৰতিবাদ প্ৰত্যেকটা ধৰ্মই কয় গতিকে আমি ধৰ্মীয় আইনত যদি মানুহক শিক্ষিত কৰিব পাৰোঁ ধৰ্মীয় শিক্ষাৰে কাৰণ ধৰ্মীয় শিক্ষাই মানে হেৰি আনে অসামাজিক কাৰ্যৰ পৰা মানুহক আঁতৰত ৰাখে আমাৰ সেই প্ৰচেষ্টা যে গাঁও মানে আমাৰ গাঁও অঞ্চলৰ বিশেষকৈ ধৰ্মীয় আইনত যদি এইবোৰ সজাগতা বেছি হয় তেতিয়াহ'লে আমাৰ এই মদ ভাং ড্ৰাগছৰ প্ৰকোপটো বহুত কমি যাব উক্ত সভাত উপস্থিত থাকে কেইবাজনো বিশিষ্ট মৌলানা উক্ত সভাৰ পৰাই সমাজৰ সকলো লোককে আহ্বান জনায় যে এনেধৰণৰ কামৰ পৰা যেন সকলো বিৰত থাকে অভিভাৱকসকলকো এনে কামত লিপ্ত থকা সন্তানসকলৰ ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰিবলৈ অনুৰোধ জনায় লগতে দুষ্ট শক্তি নিৰ্মূলৰ বাবে সতৰ্ক থাকিবলৈ ৰাইজৰ প্ৰতি আহ্বান জনায় উদ্যোক্তাসকলে ঢেঙৰ পৰা দীপজ্যোতি কাকতি ৰিপৰ্ট এনিটাইম 24